সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ ছয়চল্লিছ শকাব্দৰ আহাৰ মাহৰ তেইছ তাৰিখ সোমবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ জুলাই মাহৰ আঠ তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্ল পক্ষৰ তৃতীয় তিথি অহুৰাত্ৰ চলি থাকিব আজি নক্ষত্ৰ হৈছে পুচিয়া নক্ষত্ৰ ৰাতিপুৱা ছয় বাজি দহ মিনিটলৈকে চলি থাকিব আজি সূৰ্যোদয় সময় হৈছে ৰাতিপুৱা চাৰি বাজি একচল্লিছ মিনিট আঠত্ৰিছ ছেকেণ্ডত আৰু আজি সূৰ্যস্তৰ সময় হৈছে বিয়লি ছয় বাজি চৈধ্য মিনিট ছয়চল্লিছ ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব কৰ্কট ৰাশি বিপ্ৰবৰ্ণ দেৱণ হ'ব মেষৰ অস্থি বায়ু যোগ হ'ব অস্তোত্বৰে মতে চন্দ্ৰদশা আৰু বিংশোত্বৰী মতে শনিৰ ৰখা লাভ কৰিব কিন্তু ৰাতিপুৱা ছয় বাজি দহ মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে ৰাক্ষসকণ বৰাহৰ অস্থি আৰু বিংসুত্তৰীমতে বোধৰ ৰখা লাভ কৰিব আজি আদ্য ঋতু হ'লে সাতদিনীয়া কান্তা যোগ পাব আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা ছয় বাজি ওঠৰ মিনিটৰ পৰা আঠ বাজি এক মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভকামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ আঠ বাজি এঘাৰ মিনিটৰ পৰা দহ বাজি এক মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া থাকে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰা আৰু যিকোনো ধৰণৰ বয় বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবে অত্যন্ত লাভপ্ৰদায়ক হৈ পৰিব আজি দিশ হ'ল থাকিব পূৱ দিশত গতিকে পৰালৈ পূব দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকণটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেঘৰাশিৰ ব্যক্তিসকলৰ আজি আকৰ্ষণীয়তা বৃদ্ধি পাব গতিকে আকৰ্ষণ শক্তি আৰু আপোনাৰ দৈহিক সৌন্দৰ্যতা বৃদ্ধিৰ সম্ভাৱনা প্ৰবল আছে আজি আনক দেখুৱাবলৈ কিন্তু এওঁলোকে খৰচ অকণমান কৰা দেখা যাব যাৰ বাবে খৰচৰ মাত্ৰা বাঢ়িব হাতত ধন কমকৈ থকা দেখা যাব পাৰিবাৰিক উত্তৰ দায়িত্ব বাঢ়িব গতিকে পৰিয়ালৰ দায়িত্ব পৰিয়ালৰ কাম বন আজি আপুনি কৰিবলগীয়া হোৱাও দেখা যাব আজি কিন্তু এওঁলোকৰ শাৰীৰিক শক্তি যথেষ্ট থাকিব গতিকে শাৰীৰিক শক্তিৰ বাবেই এওঁলোকে কাম বনবোৰ সোনকালে কৰিব পাৰিব প্ৰিয়জনেও আপোনাক আজি পৰ্যাপ্ত সহায় সহযোগিতা কৰিব নতুন পৰিকল্পনাই আজি সফলতা লাভ কৰিব যিকোনো নতুন কাম আপুনি আৰম্ভ কৰিলে সেই কামত আজি সফলতা লাভ কৰিব কিন্তু এওঁলোকে কিবা প্ৰয়োজনীয় কাম বাদ দিও নিজৰ মন পচন্দৰ কাম নতুবা সৰু কালত কৰি ভালপোৱা কাম কৰাৰহে বেছি গুৰুত্ব দিয়া দেখা যাব যাৰ বাবে কিবা কাম আধৰুৱা এৰিও অন্য কামত এওঁলোকক ব্যস্ত হৈ পৰা দেখা যাব আজি বিদ্যাৰ্থীসকলৰো শিক্ষা ক্ষেত্ৰত সাফল্যতা অৰ্জনৰ যোগ দেখা গৈছে পঢ়া শুনাত আজি ভাল সুনাম অৰ্জন কৰিব পাৰিব গতিকে লক্ষ্য কৰিলে মেখৰাশিৰ ব্যক্তিসকলৰ অন্যবোৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো শুভ আৰু মংগলময় হৈ পৰিব আজিৰ বাবে শুভ সংখ্যা থাকিব ন আৰু শুভ ৰং হ'ব বগা বিষৰাশি বিষৰাশিৰ ব্যক্তিসকলে আজি কোনোবা প্ৰিয় বন্ধু নতুবা পৰিয়ালৰ সদস্যৰ সৈতে ক'ৰবাত ফুৰিব যোৱাৰ প্লেন কৰা দেখা যাব আজি ব্যৱসায় বাণিজ্যত লাভালাভ আৰু উন্নতিৰ প্ৰবল সম্ভাৱনা আছে যাৰ বাবে ব্যৱসায় আপোনাক আজি মনত শান্তি দিব পৰিয়ালত আপুনি যি কথা কয় সেই সকলো কথা আনে মানি চলা দেখা যাব গতিকে আপোনাৰ কথাবোৰ সকলোৱে আজি মানি চলিব কিবা নহয় কিবা কথাও আজি আনৰ পৰা আপুনি শিকিব পাৰিব কিন্তু আনৰ কাম বনত বৰ বিশেষ হস্তক্ষেপ নকৰিব কৰিলে হয়তো সম্বন্ধত কিছু দূৰত্ব বাঢ়িব পাৰে নতুবা অকণমান ভুল বুজাবুজিও হ'ব পাৰে আজি প্ৰিয়জনৰ পৰা অকণমান দূৰত থাকিবলগীয়া হোৱা দেখা যাব আজি আত্মবিশ্বাস বাঢ়িব আত্মবিশ্বাস উন্নতিৰ বৃদ্ধিৰ সম্ভাৱনা প্ৰবল আছে আজৰি সময়ত এই ৰাখি ব্যক্তিসকলে কিন্তু আজি কৰিবলগীয়া কাম বাদ দি কৰিব নলগীয়া কামত ব্যস্ত থকাৰ বাবেই কিবা কৰিবলগীয়া কাম আধৰুৱা হৈও ৰ'ব পাৰে এই ৰাখি ব্যক্তিসকলৰ আজি অৱশ্যে মনত কিছু ভৱিষ্যতৰ চিন্তা আহিব ভৱিষ্যতে কি কৰিব ক'ত যাব এনেধৰণৰ চিন্তা আজি মনত চলি থাকিব পাৰে বাকী সকলো দিশৰ পৰা বিষৰাশী ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰিব আজিৰ বাবে শুভ সংখ্যা বিশেষভাৱে থাকিব আঠ আৰু শুভ ৰং হ'ব গোলপীয়া মিথুন ৰাখি মিথুন ৰাখি ব্যক্তিসকলৰ মনত আজি ঘৰৰ কিবা চিন্তা চলি থাকিব পাৰে লগতে আজি যদি কাৰোবাৰ পৰা ধন লৈ থৈ দিছিল সেই ধন হয়তো তেওঁক উভতাই দিবলগীয়াও হ'ব পাৰে কিন্তু এওঁলোকৰ আজি কৌশল আয়ত্বৰ যুগ দেখা গৈছে গতিকে বিভিন্ন কথা আজি জানিব পাৰিব বিভিন্ন কাম আজিৰ দিনটোত শিকিব পাৰিব আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো কিছু মধ্যম অৱশ্যে দেখা পোৱা গৈছে পৰিয়ালৰ সদস্যসকলে আপোনাক সিমান ছাপৰ্ট আজি নকৰিব গতিকে আপুনি অকলেই কাম বনবোৰ কৰিবলগীয়া হোৱাও দেখা যাব কিন্তু নতুনকৈ প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবে দিনটো আপোনাৰ অত্যন্ত শুভদায়ক নতুন প্ৰেমত আজি ভাল খবৰ লাভ কৰিব এই ৰাখি ব্যক্তিসকলে আজি সমাজত নেতৃত্ব দিব বিচৰা দেখা যাব গতিকে সমাজৰ কাম বনত আগভাগ লোৱাও দেখা যাব মনৰ কথা এওঁলোকে আনক আজি খুলি ক'ব বিচৰাও দেখা যাব এই ৰাখি ব্যক্তিসকলে কিন্তু যদি অকণমান নিজৰ কামত প্ৰয়োজনীয় কামত আগবাঢ়ি যোৱাৰ চেষ্টা কৰি একেৰাহে লাগি থাকে তেতিয়াহ'লে কিন্তু সফলতা প্ৰাপ্তিৰ সম্ভাৱনা আজিৰ দিনটোত প্ৰবল আছে স্বাস্থ্যৰ ফালৰ পৰাও সুস্থ সবল হৈ থাকিব বিগত দিনৰ তুলনাত আজি স্বাস্থ্যত উন্নতি হ'ব বেমাৰ আজাৰবোৰৰ পৰাও কিছু সকাহ লাভ কৰিব বিবাহিতসকলৰ বাবে কিন্তু আজি সম্বন্ধত যথেষ্ট মধুৰতা আহিব মাজে সময়ে ঘৰতে হয়তো আপোনাৰ কিছু খৰচ হ'ব পাৰে ঘৰুৱা খৰচৰ মাত্ৰাও আজি বাঢ়িব পাৰে বাকী সকলো দিশত শুভ ৰাতিপুৱাৰ ভাগতে আপোনাৰ আজি এনাৰ্জি কিছু বৃদ্ধি পাব গতিকে ৰাতিপুৱাৰ ভাগতে এওঁলোকৰ বিভিন্ন কাম কৰাৰ ইচ্ছা বৃদ্ধি পাব বাকী সকলো দিশত শুভ দিনটোৰ বাবে শুভ সংখ্যা থাকিব ছয় আৰু শুভ ৰং হ'ব গৃহবৰণীয়া কৰ্কট ৰাশি কৰ্কট ৰাশি ব্যক্তিসকলে আজি মন পচন্দৰ কাম কৰিব পাৰিব লগতে আনন্দ আৰু ফূৰ্তিৰ মাজেৰে গোটেই দিনটো আপোনাৰ অতিবাহিত হ'ব বিগত দিনত যদি ক'ৰবাৰ পৰা পাবলগীয়া ধনো আছিল তেনে ধন প্ৰাপ্তিৰ সম্ভাৱনাও আজি দেখা গৈছে আজি শিশুৱে আপোনাক সহায় কৰিব যিকোনো ক্ষেত্ৰত শিশুৰ পৰা সহায় সহযোগিতা প্ৰাপ্তিৰ সম্ভাৱনা আছে নতুনকৈ আজি প্ৰেমত পৰা দেখা যাব এই কৰ্কট ৰাখি ব্যক্তিসকলক নতুনকৈ ৰোমাণ্টিক হৈ পৰা দেখা যাব কিন্তু এই ৰাখি ব্যক্তিসকলে আনৰ বিষয়ে বৰ বিশেষ চিন্তা নকৰে নিজৰ ব্যক্তিগত ক্ষেত্ৰতহে বেছি চিন্তা কৰা বেছি গুৰুত্ব দিয়া দেখা যাব আজি আৰম্ভ কৰা যিকোনো কাম এওঁলোকে শেষ কৰিহে এৰা দেখা যাব আজি ইয়াৰ উপৰিও এই ৰাখি ব্যক্তিসকলে ঘৰৰ গৃহ নিৰ্মাণ ঘৰৰ কিবা কাম কাজত হস্তক্ষেপ কৰিবলগীয়া হ'ব পাৰে হয়তো কাম কাজত আপুনি সহায় সহযোগিতা কৰিবলগীয়াও হ'ব পাৰে বিবাহিতসকলৰ বাবেও আজি দিনটো আনন্দময়ভাৱে পাৰ হ'ব জীৱনসংগীয়ে আপোনাক আজি কিবা হয়তো মনৰ কথা খুলি ক'ব পাৰে আজি পুৰণা সম্পদ প্ৰাপ্তিৰ সম্ভাৱনাও আছে গতিকে পুৰণা সা সম্পত্তি আপোনাৰ হাতলৈ আগমন হ'ব বিদ্যাত পঢ়াৰ পৰা অকণমান মনোবল কিছু কমিব হয়তো পঢ়িব সিমান ইচ্ছা নাথাকিবও পাৰে বাকী এই কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি কাম বনবোৰ সন্ধিয়াৰ ভাগত অকলে কৰিব লাগিব কাৰোবাক যদি দায়িত্ব দিয়ে সেই কামৰ দায়িত্ব আনি আজি নল'ব গতিকে অকলেই কৰিব লাগিব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব এক আৰু শুভ ৰং হ'ব বগা এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহৰাশি ব্যক্তিসকলে আজি মনে ভালপোৱা কাম কৰাহে দেখা যাব যিকোনো কামত তেওঁলোকৰ সিমান মন নাথাকিব ধন আজি সঞ্চয় কৰা এওঁলোকক দেখা যাব কেনেকৈ ধন সঞ্চয় কৰিব পাৰি ক'ৰ পৰা ধন সঞ্চয় কৰিব পাৰি এনেধৰণৰ শিক্ষা এওঁলোকে আজি আনৰ পৰা লাভ কৰিব এই ৰাখি ব্যক্তিসকলে আজি ক'ৰবাৰ পৰা কিবা ভাল খবৰো লাভ কৰিব পাৰি বিশেষকৈ জীৱনসংগীৰ কিবা খবৰ অহাৰ সম্ভাৱনা দেখা গৈছে আজি প্ৰেমত দিনটো নিশ্চয় সুন্দৰভাৱেই পাৰ হ'ব কিন্তু প্ৰিয়জনে চলাহী কথাৰে আপোনাৰ খৰচৰ মাত্ৰা অকণমান বঢ়াব পাৰে কৰ্মক্ষেত্ৰত আজি যদিও সৰু সুৰা পৰিৱৰ্তন হ'ব সেই পৰিৱৰ্তনেও আপোনাক আজি লাভালাভ দিয়া দেখা যাব একাধিক কামত আপুনি অংশগ্ৰহণ কৰিব লাগিব একাধিক এটাতকৈ বেছি কাম আপুনি কৰিবলগীয়া হোৱাও দেখা যাব আজি লিখা পঢ়াৰ প্ৰতিও মন বহিব বিশেষকৈ বাহিৰা কিতাপ পঢ়াৰ ইচ্ছা আজি যাব আজি যিকোনো সমস্যাই নহওক কিয় আপোনাৰ সমস্যাবোৰ সমাধান হ'ব গতিকে বৰ বিশেষ চিন্তা কৰিব নালাগে সকলো সমস্যাৰ আপুনি সমাধানৰ পথ আজি বিচাৰি পাব এই ৰাখি ব্যক্তিসকলে আজি কিবা কথা অকণমান অৱশ্যে পাহৰিব পাৰে গতিকে যিকোনো কথাত গুৰুত্ব ৰাখিব নহ'লে হয়তো কিবা পাহৰিবও পাৰে ব্যৱসায়ত উন্নতিৰ প্ৰবল যুগ আছে গতিকে যদি ব্যৱসায় কৰে ব্যৱসায়ত আগবাঢ়িব বিচাৰিছে আপোনাৰ লাভালাভৰ পৰিমাণ আজি যথেষ্ট বাঢ়িব ইয়াৰ বাহিৰে আজি শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব গোলপীয়া কন্যাৰাশি কন্যাৰাশিৰ ব্যক্তিসকলৰ আজি ধৈৰ্য অকণমান কমিব গতিকে যিমান পাৰে ধৈৰ্য ধৰাটো আপোনাৰ বাবেই ভাল হ'ব আজি আপুনি নিশ্চয় সফলতাৰ খুব ওচৰ চাপি গৈ আছে কিন্তু ধৈৰ্য কমাৰ বাবেই হয়তো সেই সফলতা নাপাব পাৰে গতিকে ধৈৰ্য ধৰিলে নিশ্চয় সফলতাও আপোনাৰ লাভ হ'ব আজি সৰু সৰু ব্যৱসায়িকসকলৰ বাবে দিনটো অত্যন্ত লাভপ্ৰদায়ক হৈ পৰিব আজিৰ দিনটোত ক'ৰবাৰ পৰা নহওক ক'ৰবাৰ পৰা ধনৰ আগমন হ'ব আৰ্থিক লাভালাভৰ পৰিমাণো আজি দেখা পোৱা গৈছে কিন্তু এওঁলোকক আজি পিতৃ মাতৃয়ে হয়তো শাসন কৰিব পাৰে পিতৃ মাতৃৰ উপদেশ মানি চলিবলগীয়া হ'ব পাৰে যিকোনো নতুন কামৰ আৰম্ভণি কৰাৰ ইচ্ছা যাব গতিকে নতুন কামে আপোনাক আজি সফলতাও প্ৰাপ্তি কৰিব প্ৰিয়জনে অকণমান খং ৰাগ কৰিব পাৰে গতিকে প্ৰিয়জনক সন্তুষ্ট কৰিবলগীয়া হোৱা দেখা যাব আজি এই ৰাখি ব্যক্তিসকলে যিকোনো কাম বুদ্ধিমত্তাৰে কৰা দেখা যাব গতিকে টেকনিক আৰু বুদ্ধিৰ প্ৰয়োগ কৰি এওঁলোকে কাম বনবোৰ কৰা দেখা যাব আজি সামাজিক ক্ষেত্ৰতো আপোনাৰ সময় পাৰ হ'ব গতিকে সকলো বন্ধু বান্ধৱ পৰিয়াল সকলোৰে সৈতে আপোনাৰ সম্বন্ধত মধুৰতা আহিব এই ৰাখি ব্যক্তিসকলৰ অৱশ্যে বিবাহিতসকলৰ আজি খঙৰ মাত্ৰা অকণমান মাজে সময়ে বৃদ্ধি পোৱা দেখা যাব ছাত্ৰ ছাত্ৰীসকলৰ আজি শিক্ষা ক্ষেত্ৰত আনন্দৰ যুগ দেখা গৈছে গতিকে যিখিনি পঢ়া শুনা কৰিব সেইখিনি আনন্দ আৰু ফূৰ্তিৰে পঢ়া শুনা কৰাও দেখা যাব আজি সন্ধিয়াৰ ভাগত হয়তো ঘৰত কোনো আলহীৰ আগমন হ'ব পাৰে বাকী সকলো দিশত দিনটো অতি সুন্দৰ বুলিয়ে ক'ব পাৰি শুভ সংখ্যা দিনটোৰ বাবে থাকিব সাত আৰু শুভ ৰং হ'ব ঘিউবৰণীয়া তুলাৰাশি তুলাৰাশি ব্যক্তিসকলৰ স্বভাৱ চৰিত্ৰ আৰু আচৰণ আজি কিছু শিশুৰ দৰে হোৱা দেখা যাব গতিকে শিশুৱে যি কাম কৰি ভাল পায় আপোনাৰো হয়তো তেনেধৰণৰ কাম বনবোৰ কৰিব ইচ্ছা যাব পাৰে লগতে ধনৰ আগমনে আপোনাৰ আৰ্থিক স্থিতি সবল কৰি তুলিব বিগত দিনত যদি ধনৰ অভাৱ হৈ আছিল ধন টকা পইচাৰ সিমান নাছিল আজি অকণমান আৰ্থিক ক্ষেত্ৰত সবলতা আহিব এই ৰাখি ব্যক্তিসকলৰ আজি ক'ৰবাৰ পৰা নিমন্ত্ৰণ প্ৰাপ্তিৰ সম্ভাৱনাও প্ৰবল আছে গতিকে কোনোবাই নিমন্ত্ৰণ দিব আজি আনে আপোনাক প্ৰশংসা কৰিব আনে আপোনাৰ কৃতজ্ঞতা জ্ঞাপন কৰাও দেখা যাব প্ৰিয়জনে অকণমান অৱশ্যে আমনি কৰিব পাৰে প্ৰিয়জনে আপোনাক খং ৰাগ কৰি থকাও দেখা যাব আজি জ্যেষ্ঠ ব্যক্তিয়ে আপোনাক সহায় কৰিব গতিকে বিশেষকৈ জ্যেষ্ঠ ব্যক্তি নতুবা সহকৰ্মীৰ পৰা সহায় সহযোগিতা প্ৰাপ্তিৰ সম্ভাৱনা প্ৰবল আছে এই ৰাখি ব্যক্তিসকলৰ আজি মান সন্মান হয়তো কোনোবাই অকণমান আপোনাৰ সন্মানত আঘাত দিব বিচাৰিব পাৰে গতিকে সতৰ্ক থকাটো শত্ৰুৰ পৰা বিশেষকৈ গোপন শত্ৰুৰ পৰা সতৰ্ক হৈ চলাটো বিশেষ ভাল হ'ব আজি জীৱনসংগীৰ সৈতেও সম্বন্ধত মধুৰতা আহিব আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলৰ ঘূৰা ফুৰা কৰাৰো ইচ্ছা যাব পাৰে ক'ৰবাত দীঘলীয়া ভ্ৰমণ কৰাৰ ইচ্ছা মনত আহিব বাকী সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব আজিৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব ন আৰু শুভ ৰং হ'ব বগা বিশ্বিক ৰাখি বিশ্বিক ৰাখি ব্যক্তিসকলৰ আজি শাৰীৰিক বলাবল বাঢ়িব গতিকে বিগত দিনত যদি স্বাস্থ্যত দুৰ্বলতা আছিল আজি সেই দুৰ্বলতাবোৰ আপোনাৰ নোহোৱা হ'ব আজি ধন সম্বন্ধীয় সমস্যাবোৰো আপোনাৰ সোনকালে নোহোৱা হৈ পৰিব গতিকে ধনৰ আগমন হ'ব ধনৰ আজি আগমনে আপোনাৰ আৰ্থিক স্থিতি সবল কৰি তুলিব কিন্তু ধৈৰ্য অকণমান কমিব পাৰে হঠাৎ আজি খং ৰাগৰ পৰিমাণো আপোনাৰ বৃদ্ধিৰ সম্ভাৱনা দেখা পোৱা গৈছে এই ৰাখি ব্যক্তিসকলৰ আজি আনে অৱশ্যে আপোনাক ছাপৰ্ট কৰা দেখা যাব ক'ৰবাত কোনোবা ক্ষেত্ৰত আনে আপোনাৰ সুখ দুখৰ সহভাগী হোৱা দেখা যাব প্ৰেমত কিছু মতলীয়া হৈ থকা এই বিশ্বিক ৰাখি ব্যক্তিসকলক দেখা যাব আজি দিনটোত আপুনি প্ৰিয়জনৰ পৰাও ছাপোৰ্ট লাভ কৰিব নতুন প্ৰেম সম্বন্ধতো আজি মধুৰতা আহিব এই ৰাখি ব্যক্তিসকলে আজি কথা বতৰা কওঁতে সকলোৰে মন নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব গতিকে আপোনাৰ কথা বতৰাত অন্য ব্যক্তিক কিছু আকৰ্ষিত হৈ পৰা দেখা যাব আজি সংগীত শুনাৰ বিশেষ ইচ্ছা যাব গতিকে তেওঁলোকে আজি হয়তো সংগীতৰ প্ৰতি ৰুচি বেছি ৰাখিব পাৰে কৰ্মক্ষেত্ৰত সকলোৰে পৰা মৰম চেনেহ লাভ কৰিব গতিকে কৰ্মক্ষেত্ৰত আপোনাক আজি সকলোৱে ছাপৰ্ট কৰিব মৰম চেনেহ কৰিব আনে কিন্তু আপোনাৰ ওপৰত আজি বিশ্বাসো যথেষ্ট কৰিব কিন্তু আনক উপদেশ দিবলগীয়াও হ'ব পাৰে কিবা কাৰণবশতঃ আনে আপোনাৰ ওচৰলৈ উপদেশ বিচাৰি আহিব পাৰে বাকী সকলো দিশত শুভদায়কভাৱে পাৰ হ'ব বিদ্যাত অকণমান কমকৈ মন বহিব কিন্তু দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব নীলা ধনুৰাশি ধনুৰাশি ব্যক্তিসকলে আজি কাম বন কৰিলে হয়তো ডাঙৰৰ উপদেশ মতে কৰিবলগীয়া হ'ব পাৰে নতুবা ডাঙৰৰ প্ৰেছাৰত আজি কাম বন কৰিবলগীয়া হোৱা দেখা যাব যাৰ বাবে আপুনি নিজৰ মতে কৰাত অকণমান অসুবিধা হ'ব পাৰে কিন্তু এওঁলোকৰ দীঘলীয়া লাভালাভৰ পৰিমাণ বাঢ়িব বিগত দিনৰ পৰা যদি কিবা আপুনি লাভালাভ পোৱা নাছিল আজি তেনে লাভালাভৰ পৰিমাণ বৃদ্ধি পাব আজি শিশুৰ সৈতে সম্বন্ধত মধুৰতা আহিব গতিকে আপোনাতকৈ সৰু ল'ৰা ছোৱালীৰ সৈতে আপোনাৰ সম্বন্ধ কিছু ঘনিষ্ঠ হ'ব পুৰণা কথাবোৰ এওঁলোকে বাদ দি নতুন কথা মনলৈ অনা দেখা যাব গতিকে পুৰণা চিন্তাবোৰ আজি ত্যাগ কৰি এওঁলোকে নতুন চিন্তা মনত অনা দেখা যাব কিন্তু এই ৰাখি ব্যক্তিসকলৰ প্ৰিয়জনৰ কামত আপুনি অংশগ্ৰহণ কৰিবলগীয়া হ'ব পাৰে কৰ্মক্ষেত্ৰতো আপোনাৰ ওৰ্জা আপোনাৰ শক্তি আজি বৃদ্ধি পাব ব্যৱসায় বাণিজ্যত আজি বুদ্ধিমত্তাৰে কাম কৰাৰ বাবে ব্যৱসায়ত এওঁলোকে লাভালাভো ল'ব পাৰিব এই ৰাখি ব্যক্তিসকলৰ আজি আজৰি সময়খিনি হয়তো কৰিব নলগীয়া কামত ব্যস্ত থকাৰ বাবে কৰিবলগীয়া কিবা কাম আধৰুৱা হৈ ৰ'ব পাৰে কিন্তু মানসিক শান্তি এওঁলোকে যথেষ্ট লাভ কৰিব আজি খোৱালৰো সৌভাগ্য লাভ কৰিব বিশেষকৈ সুস্বাদু ভোজন গ্ৰহণ কৰাৰ দিনটোত সৌভাগ্য লাভ কৰিব বিদ্যা তেওঁলোকৰ জ্যেষ্ঠ ব্যক্তিৰ উপদেশে পঢ়াত আজি আৰু অকণমান ভাল ফলাফল লাভ কৰিব শিক্ষা দীক্ষাৰ ক্ষেত্ৰৰ ফালৰ পৰা এওঁলোকৰ আজি মাজে সময়ে ক'ৰবাত যোৱাৰ ইচ্ছাও যাব মাজে সময়ে হয়তো ঘৰত থকাৰ ইচ্ছাটো যাব গতিকে মনত কিছু চঞ্চলতা থাকিব কি কৰিব কি নকৰিব সঠিক সিদ্ধান্ত আপুনি লোৱাটো অকণমান অসুবিধা হ'ব পাৰে গতিকে আনৰ উপদেশ লোৱাটো ভাল হ'ব বাকী সকলো দেশত শুভভাৱে পাৰ হ'ব শুভ সংখ্যা দিনটোৰ বাবে থাকিব আঠ আৰু শুভ ৰং আজিৰ বাবে হ'ব সেউজীয়া মকৰৰাশি মকৰ ৰাশি ব্যক্তিসকলৰ আজি সন্ধিয়াৰ সময়খিনিত বিভিন্ন ধৰণৰ চিন্তা আপোনাৰ মনত চলি থাকিব পাৰে লগতে এই ৰাখি ব্যক্তিসকলৰ অৱশ্যে কোনো সৰু আপোনাতকৈ সৰু ব্যক্তিয়ে আপোনাক কৰ্মক্ষেত্ৰত সহায় কৰিব খৰচ ভবাতকৈ অকণমান বাঢ়িব হয়তো আপুনি খৰচ নকৰিম বুলিও আজি খৰচ কৰিবলগীয়া হ'ব পাৰে এওঁলোকৰ হাঁহি ধেমালি ফূৰ্তি কিন্তু বৃদ্ধি পাব বিশেষকৈ সকলোৰে সৈতে ফূৰ্তি কৰি দিনটো পাৰ কৰা দেখা যাব আজি দিনটোত কোনোবা ব্যক্তিয়ে আপোনাক হয়তো ধন বিচাৰি আহিব পাৰে সৰু সুৰা উপহাৰৰ লেনদেন কৰাটো অত্যন্ত লাভদায়ক হয়তো কোনোবা ব্যক্তি আপোনাক উপহাৰ আজি দিব পাৰে বিগত দিনৰ পৰা চলি থকা কিবা কাম আধৰুৱা কামবোৰ আজি সোনকালে হৈ উঠিব এই ৰাখি ব্যক্তিসকলে সময়ৰ সদুপয়োগ কৰা দেখা যাব বিশেষকৈ যি কৰিব লাগে সেই কাম এওঁলোকে সময়মতে কৰি তোলা দেখা যাব ইয়াৰ উপৰিও আজি কথাবোৰ সোনকালে বুজি উঠাৰ আপোনাৰ শক্তি বৃদ্ধি পাব শিক্ষা দীক্ষাতে হওক নতুবা আপোনাৰ ব্যক্তিগত জীৱনতে হওক কথাবোৰ সোনকালে শিকিব আৰু বুজিব পাৰিব এই ৰাখি ব্যক্তিসকলে বেছি কল্পনা কৰি নাথাকে আজি বাস্তৱিক জীৱন অতিবাহিত কৰাও দেখা যাব এই ৰাখি ব্যক্তিসকলৰ অৱশ্যে আজি আলহীয়ে আপোনাক হয়তো খৰচৰ মাত্ৰা অকণমান বঢ়াব পাৰে ঘৰত নতুবা আপোনাৰ ওচৰলৈ কোনো আলহী আগমন হ'ব পাৰে বাকী সকলো দিশত শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব গোলপীয়া কুম্ভৰাশি কুম্ভৰাশি ব্যক্তিসকলৰ আজি সৰু সুৰা যাত্ৰাৰ যোগ দেখা গৈছে লগতে আজি দিনটো আপুনি বিভিন্ন কামত ব্যস্ত থাকিব লাগিব যাৰ বাবে হয়তো অকণমান ভাগৰু অনুভৱ হ'ব পাৰে গতিকে নিজৰ স্বাস্থ্যৰো যত্ন ৰাখিব আজি সৰু সুৰা ব্যৱসায়িকসকলৰ লাভালাভৰ পৰিমাণ যথেষ্ট বাঢ়িব লগতে বন্ধুৱে আপোনাক প্ৰয়োজনীয় সময়ত সহায় নকৰিবও পাৰে গতিকে বন্ধুৰ পৰা যদি সহায় পাম বুলি ভাবি আছিল তেতিয়াহ'লে আপোনাৰ কাম বনবোৰ আজি নহ'বও পাৰে গতিকে নিজেই কৰাৰ চেষ্টা কৰিব আজি আপোনাৰ মনোবল যথেষ্ট বাঢ়িব শাৰীৰিক শক্তিৰ লগে লগে লোকৰ সন্ধিয়াৰ ভাগত মনোবল বৃদ্ধিৰ সম্ভাৱনা দেখা পোৱা গৈছে আজি প্ৰিয়জনৰ পৰাও আপোনাৰ ছাপৰ্টৰ সম্ভাৱনা যথেষ্ট দেখা পোৱা গৈছে যিকোনো কাম আজি কোনো প্ৰিয় ব্যক্তিৰ সৈতে লগ হৈ কৰাটো ভাল হ'ব ইৰাশী ব্যক্তিসকলে নিজৰ মনৰ ইচ্ছাবোৰ আজি পূৰণ কৰাও দেখা যাব গতিকে যি কৰি ভাল পায় তেনেধৰণৰ কাম বনবোৰত বেছি এক্টিভ থকা দেখা যাব পিতৃ মাতৃৰ পৰাও আপুনি আশীৰ্বাদ নতুবা উপদেশ লাভ কৰিব পিতৃ মাতৃও আপোনাক আজি পৰ্যাপ্ত সহায় সহযোগিতা কৰা দেখা যাব মাজে সময়ে পঢ়াত মন বহিব মাজে সময়ে পঢ়াৰ পৰা অকণ অকণমান মন হয়তো অন্য দিশত যাব পাৰে গতিকে মনত কিছু চঞ্চলতাৰে শিক্ষা ক্ষেত্ৰত দিনটো পাৰ হ'ব বাকী সকলো দিশত শুভভাৱেই অতিবাহিত হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব ছয় আৰু শুভ ৰং হ'ব হালধীয়া একেবাৰে শেষত মীনৰাশি লৈছোঁ মীনৰাশিৰ ব্যক্তিসকলৰ আজি ব্যক্তিত্বত কিছু আকৰ্ষণীয়তা বাঢ়িব গতিকে আপুনি যি ক'ব সেইবোৰ সকলোৱে মানি চলা দেখা যাব সমাজত আপোনাৰ লোকপ্ৰিয়তা বৃদ্ধি পাব কিন্তু বন্ধুৰ পৰা সতৰ্ক থকা বন্ধুৰ পৰা দূৰত্বত থকাটোৱে আপোনাৰ বাবে ভাল হ'ব কোনোবা ব্যন্ধিয়ে বন্ধুৱে আপোনাৰ পৰা ধন লৈ হয়তো উভতাই নিদিবও পাৰে আজি বয়সস্থ ব্যক্তিৰ পৰা আপুনি উপদেশ নতুবা আশীৰ্বাদ লাভ কৰিব বয়সস্থ ব্যক্তিক সহায় কৰিবলগীয়াও আপুনি কোনোবা ক্ষেত্ৰত হ'ব পাৰে প্ৰেমত সফলতাৰ বিশেষ যুগ দেখা গৈছে লগতে আজি ক'ৰবাৰ পৰা নতুন নতুন কথা জানিব আৰু শিকিব পাৰিব গতিকে নতুন কথা শিকাৰ আজি সম্ভাৱনা প্ৰবল আছে এই ৰাখি ব্যক্তিসকলে আজি সময়ৰ সদ উপয়োগ কৰা দেখা যাব অকণমান সময় এটোকে অবাবত ব্যয় নকৰি কিবা নহয় কিবা ক্ষেত্ৰত সময়বোৰ পাৰ কৰা দেখা যাব কিন্তু বেছি সময় অৱশ্যে আপোনাৰ ঘৰতে পাৰ হ'ব ইৰাশী ব্যক্তিসকলক আজি প্ৰিয়জনেও কাম বনত সহায় কৰিব মাজে সময়ে পঢ়াৰ ক্ষেত্ৰত তেওঁলোকে জ্যেষ্ঠ ব্যক্তিৰ সহায় হয়তো ল'বলগীয়া হ'ব পাৰে ইয়াৰ উপৰিও এই ৰাখিৰ ব্যক্তিসকলৰ বিশেষকৈ কোনোবা আঁতৰত থকা সম্বন্ধীয় ব্যক্তিয়ে খা খবৰ ল'ব পাৰে আৰু আজি ঘৰৰ ইলেক্ট্ৰনিক সা সামগ্ৰী বৃদ্ধি পাব ঘৰত তেনেধৰণৰ সা সামগ্ৰী আগমনৰ সা সম্পত্তি বৃদ্ধিৰ সম্ভাৱনা দেখা পোৱা গৈছে ইয়াৰ বাহিৰে বাকী সকলো দিশত অৱশ্যে আজিৰ বাবে দিনটো শুভ বুলিয়ে ক'ব পাৰি কিন্তু মাজে সময়ে এওঁলোকৰ ঘৰুৱা খৰচ বাঢ়িব আপুনি হয়তো ঘৰৰ কোনোবা ব্যক্তিয়ে নতুবা আপুনিয়ে ঘৰুৱা খৰচ অকণমান কৰিবলগীয়া হ'ব পাৰে বাকী সকলো দিশত শুভ দিনটোৰ বাবে শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব কমলা ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ